যোৱা হাই ছেকেণ্ডাৰী আৰু টেনৰ পৰীক্ষা ৰিজাল্ট মানে যেনেকুৱা হ'ব লাগিছিল সেনেকুৱা হোৱা নাই। আমাৰ এনেকুৱা ছাত্ৰ আছে যিহঁতে মানে ডিষ্টিংচন পোৱা ল'ৰা ছোৱালী সিহঁতক ফেইল কৰাই দিছে ছাৰে। আৰু সেই ছোৱালী সেই ল'ৰা ছোৱালীয়ে নিজে অভিযোগ কৰিছে যে আমাৰ টিচাৰবিলাকে আমাৰ পৰা পইচা খুজিছে, যে পাৰ ছাবজেক্ট 3000কৈ খুজিছে। ফাৰ্ষ্ট এইটো কথা। আৰু ছেকেণ্ড, আৰু মই নিজৰ এটা প্ৰমাণ পাইছোঁ যে প্ৰমাণটো হ'ল মানে আমাৰ এনেকুৱা ষ্টুডেণ্ট আছে এটা মানে ছাত্ৰ ছাত্ৰী, সিহঁতে কি কৰিছে মানে এটা একদিনৰ ক্লাছ কৰা নাই, একদিনৰ ক্লাছ কৰা সি আৰামত ছেকেণ্ড ডিভিজন পাই গৈছে। আৰু আমাৰ এনেকুৱা ছাত্ৰ ছাত্ৰী আছে সি মানে ডিষ্টিংচন মাষ্টাৰ মাৰ্ক পোৱা ল'ৰা ছোৱালী, সিহঁতক ফেইল কৰাইছে। এই ফেইল কৰাই দিয়াৰ কাৰণটো কি? আৰু নেক্সট যেতিয়া আমি আহিলোঁ ছাৰৰ আমাৰ প্ৰিন্সিপাল অধ্যক্ষ মহোদয়ৰ ওচৰত, সুধিলোঁ যে ছাৰ এনেকুৱা হোৱাৰ কাৰণটো কি? অলপ মানে আমাৰ ল'ৰা ছোৱালীবিলাকে ফৰ্চো কৰিছে, কিন্তু ছাৰে কৈ আমাৰ প্ৰিন্সিপাল ছাৰে কৈ দিছে যে মইতো নাজানো। হে ছাৰ, আপুনি প্ৰিন্সিপাল আপুনি কিয় নাজানে? আমি সুধিছোঁ প্ৰিন্সিপালক, মানে আমি কৈ দিওঁ আমাৰ সেই যিহঁতে ছাৰে মানে আমাৰ ল'ৰা ছোৱালীৰ লগত এনেকুৱা কৰিছে, সিহঁতক আহিব দিয়ক। ফাৰ্ষ্ট টাইম আমাৰ এইটোৱে যে আহিব দিয়ক, আহিলে আমি মানে আমাৰ মীমাংসাটো হৈ যাব। কিন্তু সেই ছাৰক প্ৰিন্সিপাল ছাৰে মানে ক্লাছ টিচাৰক মাতি আছে, অহা নাই ছাৰবিলাক, অহা নাই। আমি 3 ঘণ্টা বহি আছিলোঁ, অহা নাই, ৰ'দত বহি আছোঁ আমি, আমি পোৱা নাই ছাৰবিলাকক। লাষ্টত উপায় নাপায় মানে ল'ৰা ছোৱালীবিলাকক খঙত ভোকত কিমান মানে চাইছে, আপোনালোকে চাইছে কিবা কিবি ভাঙিছে স্কুলত, এইটো আমি এইটোলৈ বহুত দুঃখিত। মই তাৰাবাৰী হাই ছেকেণ্ডেৰী জেনেৰেল ছেক্ৰেটেৰীৰ তৰফৰ পৰা মানে মই বহুত দুঃখিত যে স্কুলত এনেকুৱা, আমাৰ স্কুল হ'ল মানে স্কুল এটা পবিত্ৰ স্থান, মন্দিৰ মছজিদ বুলিয়ে ক'ব পাৰি, স্কুলত এনেকুৱা পৰিৱেশ হ'ব নালাগিছিল, হ'লেও মানে এতিয়া হৈ গৈছে। আমি এইটো খুজিছোঁ যে আমাৰ সকলো ষ্টুডেণ্টৰ পৰা আমি মই ক্ষমা খুজিছোঁ, আমি ইউনিয়ন বডীৰ তৰফৰ পৰা সকলো ষ্টুডেণ্টৰ পৰা আছে 3-4জন মানে অভিযোগ কৰিছে আৰু টকা লোৱা বুলি, টকা লেনদেন হোৱা বুলি। এইটো কোনে আছে জড়িত, কোন শিক্ষক জড়িত আছে? বিল্লাল খান মানে এডভান্সৰ ক্লাছৰ পৰা ক্লাছ অধ্যক্ষ আছে নেকি ইয়াত জড়িত হৈ? অধ্যক্ষ আছে, টকা লেনদেনৰ ক্ষেত্ৰত অধ্যক্ষ, সিহঁতে অভিযোগ কৰিছে আমাৰ ছাত্ৰ ছাত্ৰীবিলাকে, অধ্যক্ষ মহোদয় ছাৰো আছে। আৰু তুলনামূলক ছাত্ৰ ছাত্ৰীয়ে অভিযোগ তুলিছে টকা লেনদেন হোৱা বুলি, সম্পূৰ্ণ মিছা কথা। আৰু বহুত আগৰ অভিযোগ কৰিছে যে টিউশ্যনৰ টিচাৰ এজনে এজন টিউশ্যন শিক্ষকৰ কথা কৈছে, এই সম্পৰ্কত যোৱাবাৰতো এইবাৰ উত্তীৰ্ণৰ হাৰ কম নে বেছি হৈছে? উত্তীৰ্ণৰ হাৰ কমে হৈছে, কি কাৰণত? আমি দিছোঁ যেনেকৈ দিছোঁ সেইমতে কম আহিছে 2-4জন, আমি ভাবাতকৈও ফেইল কৰিছে 2-4জন। এটা মেছেজ দিবলৈ বিচাৰিছোঁ, আজি হেৰি তেওঁলোকৰ ষ্টুডেণ্ট সেইটো ঠিক হোৱা নাই, ন' ডাউট তেওঁলোকে এগ্ৰিভড হৈছে, বাট স্কুল ভঙাটো কোনো মতে যুক্তিগত নহয়। আৰু তেওঁলোকক বুজাই দিয়া হৈছে, মই প্ৰিন্সিপালক ইভেন ৰিকুৱেষ্ট কৰিছোঁ, যিসকলে বেয়া কৰিছে তেওঁলোকে এটা অপৰচুনিটি পাব লাগে, আৰু যে নতুন গভৰ্ণমেণ্টৰ ডেট দিয়া মতে একৰ্ডিংলি তেওঁলোকক ষ্টুডেণ্ট এণ্ড বাকী আপোনাৰ পেৰেণ্টছ গাৰ্জিয়ানছখিনিকো ইনফৰ্মেশ্যন দিব লাগে, আৰু যিমানখিনি সাহাৰ্য লাগে থ্ৰু অনলাইন কোচিঙে হওক বা যিয়ে হওক, তেওঁলোকক প্ৰিপেয়াৰ কৰিবলৈ স্কুলৰ ব্যৱস্থা ল'ব লাগে, মানে ৰাজহুৱা সম্পত্তি ধ্বংস কৰা হৈছে এই ক্ষেত্ৰত প্ৰশাসনৰ ফালৰ। এতিয়া মই তেওঁলোকক কৈছোঁ যে ইমিডিয়েটলি ক্লিন আপ কৰিবৰ কাৰণে, আৰু যোনখিনি তেওঁলোকে ডেমেজ কৰিলে তেওঁলোকক মই কৈছোঁ যে এইখিনি ইমিডিয়েটলি ৰিপেয়াৰিঙৰ ব্যৱস্থা ল'ব কাৰণে। তাকে ষ্টাফৰ ওপৰত এতিয়ালৈকে আপুনি একো কৰা নাই? ষ্টাফ চাওক, এটা ইনকোৱাৰী নহ'লে ফটকে আপুনি এনেকৈ উলিয়াবলৈ দিগদাৰ হ'ব, এটা প্ৰপাৰ ইনকোৱাৰী হ'ব লাগিব। মই প্ৰিন্সিপাল চাহাবক কৈছোঁ যে উইদিন 1 উইক তেওঁ ইনকোৱাৰী কৰিব লাগে, প্ৰপাৰ ইনকোৱাৰী, এণ্ড তেওঁৰ ফাইণ্ডিংছখিনি আমাক ইমিডিয়েটলি জনাব লাগে, আৰু একশ্যন কি তেওঁ ল'লে সেইখিনি আমাক ইমিডিয়েটলি জনাব লাগে। থেংক ইউ।